দেখিছে একশন আরম্ভ হয়ে গেছে। ইয়েস, মই ক'বলৈ বিচাৰিছোঁ জে ৰিয়েকশ্যনছ এটা ধুনীয়া ইউটিউব চেনেল য'ত আপোনালোকে পৰিলক্ষিত কৰিবলৈ পাৰিছে বহুতকেইটা গীতৰ কাভাৰ ভাৰ্জন। গতিকে এনেকুৱা ধৰণৰ আৰু কাভাৰ ভাৰ্জন ভিডিঅ' আপোনালোকে যদি চাবলৈ বিচাৰিছে আৰু নিজকে মনোৰঞ্জন দিবলৈ বিচাৰিছে তেতিয়া দেৰি নকৰিব, এতিয়াই ছাবস্ক্ৰাইব কৰক, বুঢ়া আঙুলিৰে ছাবস্ক্ৰাইব কৰি দিয়ক এণ্ড প্ৰেছ দ্য বেল আইকন ডেট ইউ ডোণ্ট মিছ এনি ছিংগল কাভাৰ ভিডিঅ'। আৰু সেই কাভাৰ ভিডিঅ' হয়তো আপোনাৰ প্ৰিয় শিল্পী হ'ব পাৰে, মোৰ হ'ব পাৰে, আন বহুত কেইগৰাকী শিল্পী হ'ব পাৰে। গতিকে দেৰি নকৰিব, ভাল শুভকামনা দি এনেই এতিয়াই সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক। থেংক ইউ আজিকে।